আহিছোঁ এটা মন্দিৰত, খুব বিখ্যাত মন্দিৰ যিটো শিৱসাগৰ নাজিৰাত আছে মন্দিৰটো, অগ্নিনাভ মন্দিৰ। আপোনালোকে ফেচবুকত মাৰিলে বা ইউটিউবত মাৰিলে পাব, এটা শিৱ মন্দিৰ হয় আৰু খুবেই বিখ্যাত, আৰু ইয়াতে আহিলে সকলোৰে মনোকামনা পূৰ্ণ হয় বুলি কয়, খুব সোনকালে পূৰ্ণ হয়। আপোনালোক আজি ইয়াত ভিডিঅ'টো দেখাবলৈ চেষ্টা কৰিম, ভালকৈ ক্লিপছ কিছুমান ল'বলৈ চেষ্টা কৰিম অগ্নিনাভ মন্দিৰৰ পৰা, আৰু চাই থাকিব মোৰ চেনেলৰ থ্ৰুৱেদি আপোনালোকে। আৰু মই মোৰ ইউটিউব চেনেলৰ যিমানবোৰ ভিউৱাৰ্ছ আছে তেওঁলোকৰ কাৰণে ইয়াৰ পৰাই প্ৰাৰ্থনা কৰিছোঁ যাতে সকলোৰে ভাল হওক আৰু আগুৱাই যাওক, কাম কৰি যাওক, যিটো কৰ্মই ধৰ্ম আমাৰ, কাম কৰি আজি আমি আহিছিলোঁ অগ্নিনাভ মন্দিৰ, নাজিৰাত আছে ন অগ্নিনাভ মন্দিৰ, শৰ্মাদা শৰ্মাদাক লৈ আহিছোঁ যিহেতু জেগাখিনি মই চিনি পোৱা নাছিলোঁ, আজি যিহেতু প্ৰথমবাৰ আহিছোঁ। আৰু অগ্নিনাভ মন্দিৰৰ বিষয়ে আপোনালোকক জনাম, মন্দিৰটো ক্লিপ লৈছোঁ। আৰতি হ'ব গৈ আছে সকলোৰ কাৰণে, মই ইয়াৰ পৰাই মহাদেৱৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে সকলোৰে ভাল হয় নৱবৰ্ষটো আৰু আগুৱাই যায় সকলোৱে। আৰু এবাৰ আপোনালোকে নিশ্চয়কৈ মন্দিৰটো আহে যাতে, নাজিৰাত আছে, ডেছক্ৰিপশ্যনত দি দিম আৰু ডিটেইলিঙত গোটেইখিনি দিবলৈ চেষ্টা কৰিম। আহিছিলোঁ মই অগ্নিনাভ বাবাৰ মন্দিৰত, যিহেতু বহুত দিনৰ পৰা মই ফেচবুকত পাই আছিলোঁ, বাইদেউৰ পেজত দি থাকে লাইভ জনাইছোঁ, মন্দিৰটোৰ বিষয়ে যদি অলপমান ভালকৈ জনাই দিয়ে আপুনি, যিহেতু বাইদেউৱে চলাই আহিছে ইমান দিনৰ পৰা এইখিনি নিয়ম নীতিখিনি। দ্বিতীয়তে আছিলে এই মন্দিৰত আহি বিভক্ত সকলো ভক্ত মনোবাস বা চতুৰ্থ পৰা আছিলে অনলাইন যোগে মই এই মন্দিৰত হয় ফেচবুকৰ মানে বন্ধু কাঢ়ি থাকোঁ অকণমান
নিয়ম নীতি যিমানবোৰ থাকে এয়া ভিনটেজ কাৰছ পুৰণি মডেলবোৰ এম্বেচাডৰ কি ক'ব শৰ্মা দা পুৰণি বহুত পুৰণি ন সংৰক্ষণ কৰিছে ব্ৰিটিছৰ দিনৰ ন খুব ভাল লাগিছে আৰু কম্পাউণ্ডটো মন্দিৰৰ কম্পাউণ্ডটো ইমান ফ্ৰেছ ইমান একদম পজিটিভ ভাইব এটা আছে ন এইবোৰ গছ গছনি আছে ধুনীয়াকৈ আমি আৰু অকণ আৰু অলপ চেষ্টা কৰিম দেখাবলৈ ভিতৰলৈ
খুব সিস্টেমেটিক্যালি থৈছে জায়গাবোৰ। মজা মজা। এয়া অগ্নিনাম মন্দিৰৰ পৰিৱেশ, তাৰ চাৰাউণ্ডিংছবোৰ। আৰু এইফালে বৰষুণে আহিব। Ha ha ha!